আজি বাপকে এইখানে সময় চাওসন কি হয়। আরে বাপরে, হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কেনেকুৱা সকলোৰে ভালে নিছে বন্ধুসকল? আজি এটা বেলেগ ধৰণৰ ভিডিঅ' হ'ব। তো মই গৈছিলোঁ লখিমপুৰত ডি এছ এছৰ এক্সাম দিবলৈ। তো আপচোন চাওঁ, ডি এছ এছ এক্সাম দিবলৈ যাওঁতে মোৰ লগত কি ঘটিলে, যিটো মোৰ লগত ঘটিলে সেইটো যাতে আপোনালোকৰ লগত নঘটে। তো মই আপোনালোকক এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব আৰু। তো চাই থাকোঁ ভিডিঅ'টো শেষলৈকে, সম্পূৰ্ণ জনাই আছোঁ। এক ঘণ্টাত মই নাৰায়ণপুৰৰ পৰা লখিমপুৰ পাই গৈছোঁ। আপোনালোকক কিমান টাইম লাগে নাজানো, কিন্তু মোৰ বহুত স্পীড যাবলগীয়া হৈছিলে, ছিংগল নহয় তাকো বাইকত ডাবল লৈ। আহকচোন মোৰ লগত কি ঘটিলে চাই থাকক, ভিডিঅ'টো শেষলৈকে চাব। যদি প্ৰথমবাৰ আহিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰি দিব, যাতে চবেই যাতে পায়, যাতে মোৰ ভুলৰ পৰা আপোনালোকে এটা শিক্ষা ল'ব পাৰে। গতিকে চাই থাকক ভিডিঅ'টো, শ্বেয়াৰ কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, চলক। তো বন্ধুসকল, মই আছোঁ এতিয়া বঙালমৰাত। বঙালমৰাত মই ইয়াতে দোকান এখনত জৰুৰী বস্তুকেইটা লৈ লৈছোঁ, বল পেন ইত্যাদি কৰি কিবা কিবি। ৰাস্তাত ৰখিবলৈতো সময় নহ'ব আৰু। তো মটৰ ব্লগিং হ'ব অলপ, দেখুৱাম আপোনালোকৰ ৰাস্তা, মই কিমান স্পীড গৈছোঁ আৰু কি কি কৰিলোঁ, কি হৈছে মোৰ লগত। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, চলক শুরু কৰোঁ। তো গাইজ, বঙালমৰাৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া পাই গ'লোঁ আহিল লালুক পাবলৈ হৈ গ'ল। পাই গ'লোঁ লালুক চেণ্টাৰ আৰু ইমানেই গাড়ী কি ক'ব, মানে ছানডে হয় যদিও এক্সামৰ কাৰণে ইমানেই গাড়ী বাইক কিমান ক'ব, বহুত জাম হৈ গৈছে বহুত। আৰু আমাৰ ইফালেও চেণ্টাৰ দি দিছে, গতিকে লখিমপুৰ ছাইডৰ, ধেমাজি ছাইডৰ মানুহ আমাৰ ফালে আহি গৈছে আৰু আমাৰ ফালৰবিলাক চব সেইফালে দি দিছে, উল্টা পুল্টা কৰি দিছে চব। চ' বহুত স্পীড যাব লগা হ'ল, মই অলপ ওলোৱাটো ঘৰৰ পৰা দেৰি হৈ গ'ল আৰু চাওক কিমান গাড়ী জাম হৈছে। আৰু একদম মানে কি ক'ম, বহুত গাড়ী, যিমান গাড়ী লগ পাইছোঁ সকলোকে অভাৰটেক কৰিছোঁ। মই স্পীডৰ মিটাৰটো আপোনালোকক দেখুৱাবলৈ পাহৰি গ'লোঁ, কিন্তু মই বহুত স্পীড গৈছোঁ। মই 70-80 স্পীডত মই গৈ আছোঁ কণ্টিনিউ। এই বাছখনক অভাৰটেক কৰিবলৈ বহুত ট্ৰাই কৰিবলগীয়া হৈছিলে, মানে অভাৰটেক কৰিবই পৰা নাছিলোঁ। আপোনালোকে অলপ অনুমান কৰক কথাখিনি, মই বাছখনক কিমানবাৰ ট্ৰাই কৰিছোঁ অভাৰটেক কৰিবলৈ। চাই থাকক ভিডিঅ'টো শেষলৈকে, যদি আহিলে প্ৰথমবাৰ তেতিয়াহ'লে মোৰ ভিডিঅ'ত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব বন্ধু। আৰু মোৰ এটা ইণ্টাৰেষ্টিং গল্টি এটা হৈ গ'ল এক্সামটো দিবলৈ যাওঁতে, মই কৈ আছোঁ আপোনালোকক। তো চাই থাকক, দেখিছে বাছখনক অভাৰটেক কৰিবই পৰা নাই মই। চ' এইখিনিতো অভাৰটেক কৰিম বুলি ভাবিছিলোঁ, কিন্তু এইখিনিতো অভাৰটেক কৰিব নোৱাৰিম চাগে, হ'ব। দেখিছে আৰু পিছত আহিবলগীয়া হৈ গ'ল, মই গাড়ী আহি আছে আগত, কিন্তু প্ৰতিখন গাড়ী মই অভাৰটেক কৰিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চালে গম পাব, বহুত স্পীডত যাবলগা হৈছিলে আৰু ওলাওঁতে ঘৰৰ পৰা অলপ লেট হৈ গ'ল। মানে মই ঘৰৰ পৰা ইটো সিটো কৰোঁতে ওলাওঁতে মেলোঁতে 11টা বাজিলে, মোৰ ঘৰতে 11টা বাজি গ'ল। চ' 1টা বজাত মোৰ এক্সাম আছিলে, অলপ আগতীয়াকৈ গৈ পাব লাগে কাৰণে চেণ্টাৰবিলাক একজেক্ট মই চেণ্টাৰটো কোনখিনি নাজানো, গুগল লোকেশ্যন চাই মেলি গৈ আছিলোঁ। তো চাওক, এয়া মই গুগল লোকেশ্যনৰ এটা স্ক্ৰীনশ্বট আপোনালোকে দেখুৱাইছোঁ। মোৰ ইয়াতে চেণ্টাৰটো পৰিছিলে আৰু লখিমপুৰৰ এঙাৰখোৱাত, আৰু বিচাৰি বিচাৰি তেনেকৈ গ'লোঁ আৰু। আৰু তেনেকৈ বিচাৰি বিচাৰি যাওঁতে দেৰি হ'ব পাৰে বুলি মই অলপ স্পীড গৈ আগতীয়াকৈ তাত উপস্থিত হ'ম বুলি ভাবিলোঁ। অ' মাই গড, চাওক এই জেগাটো, চাওক কেনেকৈ অভাৰটেক কৰিছে। আপোনালোকে ৰিপ্লে কৰি চাব পাৰে, ৰি কৰি চাব পাৰে ভিডিঅ'টো, কেনেকৈ অভাৰটেক কৰিলে, 3টা লাইন হৈ গ'ল মানে ৰাস্তাটোত। তো বন্ধুসকল চাই থাকক আপোনালোকে, ঠিক আছে মটৰ ব্লগিং হয়, কিন্তু আপোনালোকে এটা কথা নটিচ কৰিব পাৰে মোৰ এইটো ভিডিঅ'ত, মই প্ৰতিখন গাড়ীক অভাৰটেক কৰিছিলোঁ। তো অভাৰটেক কৰিছোঁহে হয়, কিন্তু আপোনালোকৰ যাতে এনেকুৱা নকৰে, আপোনালোকে যাতে এনেকুৱা নকৰে। গতিকে এক্সাম দিবলৈ গ'লে সদায় সোনকালে ওলাব, অলপ টাইমটো লৈ ওলাব, আৰু মই টাইমটো কম হোৱাৰ কাৰণে মই স্পীড যাব লগা হৈছিলে একচুৱেলি। আপোনালোকে তেনেকুৱা নকৰিব, টাইমটো লৈ ওলাব এক্সাম দিবলৈ গ'লে, আৰু তাত যাতে অলপ সোনকালে গৈ পায়, কিবা প্ৰব্লেম হ'লে, জেগা বিচাৰি নাপালে বা কিবা প্ৰব্লেম হ'লে যাতে ট্ৰেফিক চ্ৰেফিক জাম হ'ব পাৰে, গতিকে অকণমান সোনকালে টাইমটো ল'ব লাগে, এডভান্স ওলাব লাগে সদায়। তো বন্ধুসকল, আচলতে মই কম বুলি কৈছিলোঁ আপোনালোকৰ মোৰ লগত কি ঘটনা ঘটিলে। মোৰ এডমিট কাৰ্ডখন আচলতে মই জেকেটৰ পকেটত ভৰাই চেনটো নমৰাকৈ বাইকখন চলাই গৈ আছিলোঁ, তো ক'ত উৰি পৰি আহিলে মোৰ এখন জেকেটতে, মই মানে এই ভিতৰৰ পকেটটোত জেকেটখনৰ ভিতৰৰ পকেটখনত মই এডমিট কাৰ্ডটো ভৰালোঁ, তাৰপিছত এই বাহিৰৰ এই চেনটো নামাৰিলোঁ, মানে চেনটো আগফালৰ চেনটো নামাৰিলোঁ, তাৰপিছত এনেকৈ বাইক চলাই গ'লোঁ। এইফালে বতাহত অলপ জেকেটখন উৰি গৈছিলে, চ' মানে কেতিয়া পৰিলে কেনেকৈ পৰিলে গমেই নাপালোঁ আৰু। পিছফালেতো বহি আছিলে মানুহজনী, কিন্তু সিও গম নাপালে কেতিয়া পৰি গ'ল, মানে ইমান দ পকেটটোত কেনেকৈ বাৰু এডমিট কাৰ্ডখন পৰি যাব পাৰে। 3খন পেজ আছিলে, হ'লেও মানে পৰি উৰি ক'ত পৰি গ'ল, মানে তাত গৈ ৰখিছোঁ গেটত আৰু সোমাবলৈ চাইছোঁ, মই চাগে 12:30 বজাত পাইছিলোঁগৈ নেকি। তাৰপিছত গেটত সোমাবলৈ চাইছোঁ, এডমিট কাৰ্ডখন নাই, এটা মাথা গৰম হৈ গ'ল। টাইমটো বাৰু আছিলে বুলিহে, সেইটো কাৰণে মানে অলপ সোনকালে পাবলৈ গৈ স্পীড যাব লগা হৈছিলে,
যাতে কিবা গণ্ডগোল হলেও টাইমটো মেনেজ হৈ যায় আৰু। সো সেইটো কাৰণে মই অলপমান ওচৰতে গৈ বিচাৰিলোঁ প্ৰিণ্ট আউট মানে দোকান আছে নে, তাৰপিছত পালোঁ বাৰু। তাত আকৌ প্ৰিণ্ট আউট কৰি তাৰপিছত গৈ চেণ্টাৰত সোমাইছোঁ, এক্সাম দিছোঁ আৰু ওলাই আহিছোঁ। আৰু এক্সামটো কি ক'ম আৰু, এক্সাম ইমান ভাল হৈছে বুলি ক'ব নোৱাৰি, তথাপিও চাওঁ আৰু ৰিজাল্টে কি কয় আৰু। ঠিক আছে বন্ধুসকল, তো ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব আৰু লাইক এটা কৰিব নিশ্চয় ভাল লাগিলে, আৰু কমেণ্টত জনাব কেনেকুৱা পালে ভিডিঅ'টো আৰু শ্বেয়াৰ এটা কৰি দিব। ঠিক আছে বন্ধুসকল, তেতিয়াহ'লে আগলৈ চাই থাকক ভিডিঅ'টো কি কৰিলোঁ মই ঘূৰি আহোঁতে। তো আহি আহি পাবলৈ হৈছে এয়া দুৰ্গা মন্দিৰ লখিমপুৰৰ। এইখিনি লোকেশ্যনটো খুব ভাল লাগে মোৰ, আপোনালোকৰ কেনেকুৱা লাগে ক'বচোন বন্ধুসকল। তো বন্ধুসকল, এনেদৰে আহি ইয়াত বাইপাছ পালোহি, লখিমপুৰ বাইপাছ। খুব সুন্দৰকৈ বনালে জেগাডোখৰ, বাইপাছৰ জেগাডোখৰ। আৰু চেকিং চলি আছে নেকি আগত? এয়া চেকিং চলি আছে, বাইপাছৰ ফালে যোৱা গাড়ীবোৰ চাগে চেকিং চলাই আছে। আমাক নৰখালে বাৰু, ঘূৰি আহোঁতে নাৰাখিলেই হ'ল আৰু। মোৰ ডাবল হেলমেটো পিন্ধা নাই, মই অকলেহে পিন্ধি আছিলোঁ হেলমেট। তো ফাইনেলি বন্ধুসকল পালোহি চেণ্টাৰটো, লোকেশ্যন চাই মেলি বিচাৰি পালোঁ। পুৰা মানুহ ভিৰ হৈ আছে, ইফালেও ইফালেও ভিৰ মানুহ, ইফালে বাইকবোৰ ৰাখিছে। ময়ো এইখনতে ৰাখি দিওঁ আৰু, যাওঁ আৰু এক্সাম দিবলৈ। আৰু ওলাই আহিলোঁ, এক্সাম দি ওলাই আহিলোঁ আৰু এতিয়া এইফালেদি যাওঁগৈ আৰু কে বি ৰোডে হৈ ইফালে ডাইৰেক্ট লখিমপুৰ ওলাব। কে বি ৰোডত ইফালে ফাৰ্ষ্ট টাইম আহিলোঁ, লোকেশ্যনটো খুব ভাল লাগিছে কিন্তু ভিউটো। এই গছবোৰ ফুল ফুলিলে চাগে আৰু ভাল লাগিব, ফুল ফুলে না নুফুলে গছবোৰ নাজানো কিন্তু। আহি আছোঁ বন্ধুসকল, এতিয়া কিবা এটা কৰিব লাগিব গৈ ৰাস্তাত। ৰাতিপুৱাই খাই বৈ অহাহে আৰু, একো এটা পৰাই নাই, চিধা আহি এক্সাম হলতে সোমাই গ'লোঁ। তো এইখন ধাবা নাম চাম একো নাই, ইয়াতে সোমাই যাওঁ বুলি ভাবিছোঁ আৰু। অকণমান সুন্দৰ দেখিলোঁ আৰু ভিতৰত ইমান লেকচাৰ চেকচাৰ মাৰিবলৈ মন নগ'ল, মানুহবিলাক বহি আছে ধেৰ। সুন্দৰ এসাঁজ দিলে, একদম মাংস ল'লোঁ বাৰু, মাংসৰ লগত বহুত আইটেম দিছে, মানে চাওকচোন ইয়াত কি কি আইটেম দিছে। তাৰমানে মানুহজনেও এদিন ধাবাত খাম খাম বুলি কৈ আছিলে, সেইকাৰণে আজি সোমাই গ'লোঁ। অকল দেখিলে আপোনালোকে ভাত কি ফেচিলিটিত ভাত খালোঁ আজি, ফাৰ্ষ্ট টাইম এনেকুৱা ধাবাত সোমালোঁ ভাত খাবলৈ, আৰু ফেচিলিটি ভাল, লখিমপুৰ আহিলে সোমাব। ইয়াত কিন্তু নামটো, ধাবাখনৰ নামটো নাই, আপোনালোকে এইখনত সোমাব আহিলে দেখুৱাই দিছোঁ লোকেশ্যনটো। তো ভাল ফেচিলিটি, দামটো বেছি লয় অলপ কিন্তু ভাল লাগিব খাই। তো আজিলৈ ভিডিঅ'টো ইমানেই, আহিছোঁ হয়।